Namaskar studio at my porimitaru ebuhurta at a cobor loya hisukyonu bossor to protam to gurni bata horbabe hotor kota jari kora hoise adir dintur e cobor to etati guru topurno cobor e hunter pojonametiabi hobby hek বছৰটোৰ প্ৰথমটো ঘূৰ্ণি বতাহৰ বাবে হাই এলাৰ্ট জাৰি কৰা হৈছে এই মুহূৰ্তৰ খবৰ এটা ডাঙৰ খবৰ জনায় আছো বংগোপসাগৰত সৃষ্টি ভয়াবহ ঘূৰ্ণি আসানিক লৈ সতৰ্কতা গ্ৰাফিক্স পেটৰ কিছু সুধৰণিৰ প্ৰয়োজন আছে আজি সন্ধিয়ালৈ আসানি ঘূৰ্ণিয়ে বিধংসীৰ ৰূপ লোৱাৰ শংকা প্ৰকাশ কৰা হৈছে ঘণ্টাত 60ৰ পৰা 90 কিলোমিটাৰ গতিবেগ হ'ব পাৰে এই ঘূৰ্ণি বতাহৰ কেইবাটাও প্ৰান্তত আসানি নামৰ ঘূৰ্ণিয়ে ধ্বংসলীলা চলোৱাৰ শংকা প্ৰকাশ পাইছে আৰু আসানি ঘূৰ্ণি বতাহৰ বাবে দেশৰ বিভিন্ন প্ৰান্তত প্ৰবল বৰষুণ 22 মাৰ্চলৈকে মাছমৰীয়াসকলক নিষেধাজ্ঞা আৰোপ কৰিছে আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত প্ৰবল বৃষ্টিপাত আৰু ধুমুহা 22 মাৰ্চলৈকে মাছমৰীয়াসকলক আন্দামান সাগৰলৈ যোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আৰু ঘূৰ্ণি বতাহক লৈ উপকূলীয় অঞ্চলসমূহত তৎপৰ হৈ পৰিছে প্ৰশাসন প্ৰকৃতিয়ে ক্ৰমান্বয়ে বিধংসী ৰূপ ল'বলৈ ধাৰণ কৰিছে আৰু দুৰ্গতসকলক উদ্ধাৰ কৰিবলৈ মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰা হৈছে উপকূলীয় অঞ্চলৰ বাসিন্দাসকলক আসানি ঘূৰ্ণিয়ে 22 মাৰ্চত প্ৰৱেশ কৰিব ম্যানমাৰ দক্ষিণ পূব বাংলাদেশৰ উপকূলত এই মুহূৰ্তৰ খবৰ জনাই আছো আজিৰ দিনটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ কেইবাটাও প্ৰান্তত আসানি নামৰ ঘূৰ্ণিয়ে ধ্বংসলীলা চলোৱাৰ শংকা প্ৰকাশ কৰা হৈছে আসানি ঘূৰ্ণি বতাহৰ বাবে দেশৰ কেইবাটাও প্ৰান্তত এতিয়া প্ৰবল বৃষ্টিপাত আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত প্ৰবল বৃষ্টিপাত আৰু ধুমুহা 22 মাৰ্চলৈকে মাছমৰীয়াসকলক নিষেধাজ্ঞা আৰোপ কৰা হৈছে আন্দামানলৈ যোৱাৰ ক্ষেত্ৰত আৰু আজি সন্ধিয়ালৈ আসানি ঘূৰ্ণি বতাহে বিধংসী ৰূপ লোৱাৰ শংকা প্ৰকাশ কৰা হৈছে ঘণ্টাত 60ৰ পৰা 90 কিলোমিটাৰ গতিবেগ হ'ব পাৰে এই ঘূৰ্ণি বতাহৰ এতিয়া বছৰটোৰ প্ৰথমটো ঘূৰ্ণি বতাহৰ বাবে সতৰ্কতা জাৰি কৰা হৈছে দেশৰ বিভিন্ন প্ৰান্তত ধ্বংসলীলা চলোৱাৰ শংকা প্ৰকাশ কৰা হৈছে এফালে আসানি ঘূৰ্ণি বতাহৰ বাবে দেশৰ বিভিন্ন প্ৰান্তত প্ৰবল ধুমুহা বৃষ্টিপাত ইতিমধ্যে আৰম্ভ হৈছে বুলি জানিব পৰা গৈছে আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত প্ৰবল বৃষ্টিপাত বুলি জানিব পৰা গৈছে ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকৰ জ্ঞাতাৰ্থে আমি এই মুহূৰ্তত আজিৰ দিনটোৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আন্দামান নিকোবৰ দ্বীপপুঞ্জত প্ৰবল ধুমুহা বৃষ্টিপাত আৰু এতিয়া প্ৰকৃতিয়ে যেন ক্ৰমান্বয়ে এতিয়া সময়ে সময়ে ধৰি বিভিন্ন ৰূপ ল'বলৈ সংহাৰ ৰূপ ধাৰণ কৰিবলৈ আৰম্ভ কৰিছে এফালে অতিমাৰী আৰু তাৰ মাজতে এতিয়া ৰাছিয়া ইউক্ৰেইনৰ মাজৰ যি যুদ্ধ সেই যুদ্ধৰ সমান্তৰালকৈ বিশ্বৰ বিভিন্ন প্ৰান্তত বহুতো প্ৰাকৃতিক দুৰ্যোগে দেখা দিছে আৰু সেই প্ৰাকৃতিক দুৰ্যোগৰ ভিতৰত বিশ্বৰ বিভিন্ন প্ৰান্ত দেখিবলৈ পোৱা গৈছিল ভয়াৱহ ভূমিস্খলন আৰু এতিয়া বছৰটোৰ প্ৰথমটো ঘূৰ্ণি বতাহৰ বাবে নিষেধাজ্ঞা আৰোপ কৰা হৈছে সতৰ্কতা আৰোপ কৰা হৈছে হাই এলাৰ্ট জাৰি কৰা হৈছে আমাৰ দেশবাসীৰ বাবে এয়া এটা অতি গুৰুত্বপূৰ্ণ খবৰ কিয়নো বংগোপসাগৰত সৃষ্টি হৈছে ভয়াৱহ ঘূৰ্ণি বতাহৰ ঘূৰ্ণি আসানিক লৈ সতৰ্কতা বংগোপসাগৰত সৃষ্টি ভয়াবহ ঘূৰ্ণি আসানিক লৈ সতৰ্কতা আজি সন্ধিয়ালৈ আসানি ঘূৰ্ণিয়ে বিধংসী ৰূপ লোৱাৰ শংকা প্ৰকাশ কৰিছে ঘটনা ঘণ্টাত 60ৰ পৰা 90 কিলোমিটাৰ গতিবেগ হ'ব পাৰে ঘূৰ্ণি বতাহৰ কেইবাটাও প্ৰান্তত আসানি নামৰ ঘূৰ্ণিয়ে ধ্বংসলীলা চলোৱাৰ শংকা প্ৰকাশ কৰা হৈছে আসানি ঘূৰ্ণি বতাহৰ বাবে দেশৰ কেইবাটাও প্ৰান্তত প্ৰবল বৰষুণ আৰু খবৰ আহি পৰিছে আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত প্ৰবল বৃষ্টিপাত আৰু ধুমুহা 22 মাৰ্চলৈকে মাছমৰীয়াসকলক আন্দামান সাগৰলৈ যোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে ঘূৰ্ণি বতাহক লৈ উপকূলীয় অঞ্চলসমূহত তৎপৰ হৈ পৰিছে প্ৰশাসন আৰু দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ সতৰ্কতা জাৰি কৰা হৈছে আৰু 22 মাৰ্চলৈকে মাছমৰীয়াসকলকো সতৰ্কতা জাৰি কৰিছে হাই এলাৰ্ট জাৰি কৰিছে নিষেধাজ্ঞা আৰোপ কৰিছে আৰু আনহাতে আন এটা তথ্য আহি পৰিছে কিছু সময়ৰ পূৰ্বে দুৰ্গতসকলক উদ্ধাৰ কৰিবলৈ হেল্পলাইন নাম্বাৰো মুকলি কৰিছে সুৰক্ষিত স্থানলৈ বহু উপকূলীয় অঞ্চলৰ বাসিন্দাক
স্থানান্তর করা হয়েছে। আর কাইলৈ দিনটোত 22 মার্চত মিয়ানমার দক্ষিণ পূব বাংলাদেশের উপকূলত আসানি ঘূর্ণিয়ে প্রবেশ করব বলে জানিব পৰা গৈছে। প্রকৃতিয়ে প্রতিটো মুহূর্তত এতিয়া কিছুদিনের পৰা সংহার রূপ ধারণ করা পরিলক্ষিত হয়েছে। আর প্রকৃতিয়ে যে রূপ ধারণ করেছে এতিয়া মানব জাতির উপর যেন প্রকৃতি রুষ্ট হয়েছে তারে এটা বার্তা পোৱা যেন গৈছে। সেয়েহে মানব জাতিয়ে বা জীবশ্রেষ্ঠ মানবে প্রকৃতিক কেনেকৈ রক্ষণাবেক্ষণ দিব লাগে, প্রকৃতিক কেনেকৈ মরমর আবরত জিয়াই রাখিব লাগে, প্রকৃতিক কেনেকৈ সুরক্ষিত করে রাখিব লাগে, এনে সমূহ উদাহরণের জড়িয়ে শিকিব লাগে বা জানিব লাগে। কিয়নো বিভিন্ন সময়ত এতিয়া এই সময়ছোৱাত বিজ্ঞান আর প্রযুক্তিবিদ্যার দ্রুত সম্প্রসারণের পরিপ্রেক্ষিত বহু প্রকৃতির উপর ধ্বংসযজ্ঞ পতা দেখিবলৈ পোৱা গৈছে। সেয়া কৰিছে জীবশ্রেষ্ঠ মানবে। জীবশ্রেষ্ঠ মানব হৈছে প্রকৃতির উপর আধারিত আমার জীবন, গতিকে এই মানবেই যদি প্রকৃতিক চারিওফালের পৰা এনে ধরনের বিস্তর ক্ষতি সাধন করে প্রকৃতির উপর ধ্বংসলীলা চলায় প্রকৃতিয়ে কি মুহূর্তত কি রূপ ধারণ করিব পাৰে সেয়া সহজেই অনুমেয়। কারণ প্রকৃতির হৈতে খেলা নকৰিব এই বাক্যশারী, এই আপ্ত বাক্যশারী সকলোৱে জানে। প্রকৃতির হৈতে খেলা করাটো আমার বাবে কিমান এক ভয়ঙ্কর সেয়া সকলোৱে জানে। কিয়নো এই সমাজখন বা এই পৃথিবীখন প্রকৃতির উপরতে আধারিত আর প্রকৃতিয়ে কেতিয়া কি মুহূর্তত কি রূপ ধারণ করে সেয়া কোনেও কব নোৱাৰে, আনকি প্রকৃতিক কোনেও রক্ষা করে প্রকৃতিক কোনেও বাধা দিব নোৱাৰে। সেয়েহে প্রকৃতিক আমি যিমান পাৰো পাৰ্য মানে সিমান রক্ষা করব লাগে, প্রকৃতিক আমি সদায় মরম করব লাগে, প্রকৃতিক আমি সদায় রক্ষণাবেক্ষণ দিব লাগে। বহু প্রকৃতিপ্রেমী, বহু লোকে, বহু রাইজে বিভিন্ন সময়ত বিভিন্ন ধরনের মতামত আগবায়, তা সেই ক্ষেত্রত বিভিন্ন ধরনের গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করে সমাজখনলৈ বহু বরঙনি আগবায়। আমার রাজ্যের যে অরণ্য মানব খ্যাত সকলোৱে জানে তেওঁর নাম, আর সেই যাদব মায়ঙে প্রকৃতি সুরক্ষার ক্ষেত্রে কি করে আছে, তারপরে রাজ্যের বিভিন্ন প্রান্তত প্রকৃতি সুরক্ষার ক্ষেত্রে রাজ্যের বিশ্বের বিভিন্ন প্রান্তত প্রকৃতি সুরক্ষার ক্ষেত্রে একাংশই যথেষ্ট সজাগতামূলক সিদ্ধান্ত গ্রহণ করেছে বা সজাগতামূলক সভা সমিতিরও আয়োজন করে বা বিভিন্ন ধরনের পদক্ষেপ হাতত লৈছে। সেই সকলক সন্মান জানাই, কার্যপন্থা সন্মান জানাই যদিহে আমিও শিকো আন সকলেও প্রকৃতিক কেনেকৈ আমি ধ্বংসযজ্ঞর পৰা বচাব লাগে, প্রকৃতিক কেনেকৈ রক্ষণাবেক্ষণ দিব লাগে, প্রকৃতিক কেনেকৈ আমি মরম করব লাগে বা রক্ষা করব লাগে, যেতিয়া সেই সমূহ যদি আমি কার্যত পরিণত করো তেন্তে নিশ্চয় প্রকৃতিও মানব দৃষ্টির ফালে, মানব সকল মানব সমাজের ফালে কুদৃষ্টিরে নাচাব। আর সেয়েহে আমি কৈছো যে বিগত সময়সোয়াকে আদি করে আজির দিনট পর্যন্ত যুম প্রাকৃতিক দুর্যোগ হয়েছে, এই প্রাকৃতিক দুর্যোগ হওয়ার এটাই কারণ হয়েছে সেয়া হয়েছে জীবশ্রেষ্ঠ মানবে প্রকৃতির উপর চলা ধ্বংসলীলা। বিজ্ঞান আর প্রযুক্তিবিদ্যার দ্রুত সম্প্রসারণের পরিপ্রেক্ষিত মানব জাতিয়ে ফোন হাতত ফোনটো লৈ খেলল বুলি কবলৈ শিকিছে, কিন্তু প্রকৃতিক রক্ষণাবেক্ষণের ক্ষেত্রে কি করিব লাগে কি করিব নালাগে সেয়া জানিও নজনা ভাও ধরেছে আর চকু মুদা কুলির ভাও ধরে আমার মানব জাতিয়ে। গতিকে এনে মানব জাতির উপর এটা রুষ্ট হয়েছে, হয়ে পড়েছে যেন প্রকৃতি, বিভিন্ন সময়ত বিভিন্ন ধরনের রুদ্রমূর্তি ধারণ করেছে সেয়া বহু উদাহরণ আজির দেখিবলৈ পোৱা যায়। আজির দিনটলৈকে ইতিহাসতো আমি যদি চাও প্রকৃতিয়ে কেতিয়াবা ভয়ঙ্কর বান পরিস্থিতির সৃষ্টি করে, প্রকৃতিয়ে কেতিয়াবা ভয়ঙ্কর ধুমুহা বৃষ্টিপাতের সৃষ্টি করে, প্রকৃতিয়ে কেতিয়াবা ভূমিকম্পর যে সৃষ্টি করে যথেষ্ট ক্ষতি সাধন হয়, ভূমিস্খলন হয়, বিভিন্ন ধরনের প্রাকৃতিক দুর্যোগে দেখা দিয়ে। আর এই প্রাকৃতিক দুর্যোগ দেখা দিয়ার অন্যতম কারণ হয়েছে জীবশ্রেষ্ঠ মানব। যদিহে জীবশ্রেষ্ঠ মানবে এতিয়াও যদি প্রকৃতির উপর ধ্বংসলীলা চলাই থাকে, বিজ্ঞান আর প্রযুক্তিবিদ্যার দ্রুত সম্প্রসারণের পাছত যদি এনে ধরনের নিজকো যদি এনে ধরনের মানসিক দৃষ্টিভঙ্গী যদি উন্নত করে তেতিয়াহে আমাক প্রকৃতিয়ে সুদৃষ্টিরে চাব, অন্যথা জীবশ্রেষ্ঠ মানবর মানবক কেতিয়াও প্রকৃতিয়ে সুদৃষ্টিরে নাচায়। গতিকে আমি পুনৰ কৈছো প্রকৃতিয়ে এতিয়া যেন ভয়ঙ্কর রূপ ধারণ করেছে, এতিয়া বিভিন্ন রাষ্ট্রীয় আন্তঃরাষ্ট্রীয় সংবাদ মাধ্যমত এটা খবর প্রকাশ পাইছে, সেয়া হৈছে আমি ফুল প্লেটত গ্রাফিক্স প্লেটৰ সহায়ত এতিয়া আমি দেখুৱাবলৈ চেষ্টা করিম। এই খবরটো আমার দেশবাসীর বাবে আজির দিনটোত আটাইতকৈ এটা অতি গুরুত্বপূর্ণ খবর। আমি জানাইছো বছৰটোৰ প্রথমটো ঘূর্ণি বতাহক লৈ হাই এলার্ট জারি করা হৈছে, বঙ্গোপসাগরত সৃষ্টি ভয়াবহ ঘূর্ণী আসানিক লৈ সতর্কতা জারি করা হয়েছে। আজি সন্ধিয়ালৈ আসানি ঘূর্ণীয়ে বিধ্বংসীর রূপ লওয়ার শঙ্কা, ঘণ্টাত 60-90 কিলোমিটার গতিবেগ হব পাৰে ঘূর্ণী বতাহৰ।
আৰু কেইবাটাও প্ৰান্তত আসানী নামৰ ঘূৰ্ণীয়ে ধ্বংসলীলা চলোৱাৰ শংকা আৰু আসানী ঘূৰ্ণী বতাহৰ বাবে দেশৰ কেইবাটাও প্ৰান্তত প্ৰবল বৰষুণ বৃষ্টিপাত আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জত প্ৰবল বৃষ্টিপাত আৰু ধুমুহা বুলি জানিব পৰা গৈছে কিছু সময়ৰ পূৰ্বে অহা তথ্য অনুসৰি আৰু 22 মাৰ্চলৈকে কাইলৈ দিনটোলৈকে মাছমৰীয়াসকলক আন্দামান সাগৰলৈ যোৱাত নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনৰ ফালৰ পৰা ঘূৰ্ণী বতাহক লৈ উপকূলীয় অঞ্চলসমূহত তৎপৰ হৈ পৰিছে এতিয়া প্ৰশাসনৰ লোকসকল বা প্ৰশাসন দুৰ্গতসকলক উদ্ধাৰ কৰিবলৈ মুকলি কৰা হৈছে কেইবাটাও হেল্পলাইন নম্বৰ সেই নম্বৰসমূহৰ তথ্য অৱশ্যে আমাৰ হাতত আহি পৰা নাই সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰা হৈছে উপকূলীয় অঞ্চলৰ বহু বাসিন্দাক আৰু আসানী ঘূৰ্ণীয়ে 22 মাৰ্চত ম্যানমাৰ দক্ষিণ পূব বাংলাদেশৰ উপকূলত প্ৰৱেশ কৰাৰ আশংকা প্ৰকাশ কৰা হৈছে আৰু তাৰ বাবে এতিয়া বছৰটোৰ প্ৰথমটো ঘূৰ্ণী বতাহক লৈ হাই এলাৰ্ট জাৰি কৰা হৈছে দেশবাসীয়ে সেয়েহে প্ৰতিটো মুহূৰ্তত সাৱধানতা অৱলম্বন কৰাটো প্ৰয়োজন আৰু লগতে প্ৰকৃতিক সুৰক্ষা দিয়াটো আমাৰ বাবে অতীৱ এটা গুৰুত্বপূৰ্ণ কথা মানৱ জীৱনৰ ই এক যেন অবিচ্ছেদ্য অংগ প্ৰকৃতি সেয়েহে আমি পুনৰ কৈছোঁ প্ৰকৃতিক ৰক্ষণাবেক্ষণ দিয়ক প্ৰকৃতিক নিজৰ হাতেৰে লহপহকৈ বাঢ়ি অহাৰ ক্ষেত্ৰত নিজৰ হাতৰ অৱদান ৰাখক বা অৱদান দিয়ক বা মানৱ জীৱশ্ৰেষ্ঠ মানৱৰ এক অবিচ্ছেদ্য অংগ যিহেতুকে প্ৰকৃতি আৰু সেই প্ৰকৃতিক সুৰক্ষিত কৰাটো মৰম কৰাটো আমাৰ মৰমেৰে জীয়াই ৰখাটো আমাৰ এই দায়িত্ব বা কৰ্তব্য নহ'লে প্ৰকৃতিয়ে ৰূপ ভয়ংকৰ ধাৰণ কৰিব পাৰে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পৰিপ্ৰেক্ষিতত প্ৰকৃতিয়ে সমাজখনত কি বিস্তৰ সাধন ক্ষতি কৰিব বিস্তৰ ক্ষতি সাধন কৰিব পাৰে সেয়া সহজে অনুমেয় কাৰণ বিগত প্ৰাকৃতিক দুৰ্যোগৰ সমূহলৈ চালে আমি সেয়া তাৰ আভাস বুজি পাম গতিকে আবাৰ অনুৰোধ প্ৰকৃতিক ৰক্ষণাবেক্ষণ দিবলৈ শিকক মানৱ জাতিয়ে দিছে আপিছিলে সব লোক আয়ে মরে।